নমস্কাৰ, ৱেলকাম টু মাই চেনেল। আশা কৰোঁ সকলো ভালে আছে। চ' আজিৰ ভিডিঅ'টো মই আপোনালোকক কেনেকৈ ষ্টিক ফিগাৰৰ পৰা মেনিকিন দেন মাচেল এড কৰিব পাৰি গোটেইখিনি বস্তু ষ্টেপ বাই ষ্টেপ দেখুৱাবলৈ ট্ৰাই কৰিম। আৰু কেনেকৈ মই ৰেফাৰেঞ্চ ইমেজৰ সহায়ত যিকোনো পজিশ্যন ড্ৰ কৰিব পাৰোঁ, কেনেকৈ প্ৰেক্টিচ কৰিব পাৰোঁ, সেইটো ভিডিঅ' চালে গোটেইখিনি বস্তু ক্লিয়াৰ হৈ যাব। তাৰ বাবে যাতে আপোনালোকে ৰেফাৰেঞ্চ ইমেজটো দেখা পায় আৰু গোটেইখিনি বস্তু যাতে ক্লিয়াৰ হৈ যায়, তাৰ বাবে মই এইখিনি বস্তু আপোনালোকক ডিজিটেলি দেখাইছোঁ। আপোনালোকে নাভাবিব যে ডিজিটেলি বেলেগ হয় কিবা মেথড আৰু মেনুৱেলি কিবা বেলেগ হয়, পেঞ্চিল পেপাৰেৰে কৰিলে কিবা বেলেগ হয়, তেনেকুৱা একো কথা নাই। গোটেইখিনি বস্তু ছেম, মানে ধৰি লওক ডিজিটেলি কৰিলে যেনেকুৱা হ'ব আৰু ট্ৰেডিশ্যনেলি কৰিলে যেনেকুৱা ছেম আমি মেথড ইউজ কৰোঁ ইয়াতো। গতিকে আশা কৰোঁ আপোনালোকে ভিডিঅ'টো ভাল পাব আৰু আপোনালোকে ঘৰত প্ৰেক্টিচ কৰিব। যিসকলে নতুনকৈ শিকিব খুজিছে বা শিকিব বিচাৰে বা নতুনকৈ ষ্টাৰ্ট কৰিছে, আপোনালোকে ডিজিটেলি ড্ৰয়িং কৰিব নালাগে। এতিয়া প্লিজ আপোনালোকে পেপাৰত ড্ৰ কৰক, পেঞ্চিল উলিয়াওক আৰু পেপাৰত ড্ৰ কৰক, প্ৰেক্টিচ কৰক। এনেকৈ ৰেফাৰেঞ্চ ইমেজ আপোনালোকে পাই যাব, গুগলত চাৰ্চ কৰিলেও, নহ'লে পিণ্টাৰেষ্টত চাৰ্চ কৰিলেও আপোনালোকে পাই যাব। তাৰ পৰা কেনেকৈ আমি ষ্টিক ফিগাৰ বনাব পাৰোঁ, আৰু যদি কোনোবা আজি নতুনকৈ মোৰ চেনেলটোত আহিছে, মানে ধৰি লওক কেনেকৈ ষ্টিক ফিগাৰ বনাব পাৰি, কেনেকৈ মেনিকিন বনাব পাৰি, এইখিনি বস্তু নাজানে, মানে মই অলৰেডি ভিডিঅ' বনোৱা আছে। আপোনালোকে তাত ভিডিঅ'বোৰ চাই ল'ব আগতে, দেন এইটো ভিডিঅ'টো চাব, তেতিয়া আপোনালোকৰ বাবে গোটেইখিনি বস্তু ইজি হৈ যাব। চ' ইয়াত চাওক, মই আপোনালোকক গোটেইখিনি বস্তু ষ্টেপ বাই ষ্টেপ দেখুৱাবলৈ ট্ৰাই কৰিছোঁ। মানে ধৰি লওক প্ৰথমতে ষ্টিক ফিগাৰ ড্ৰ কৰিলোঁ, মানে কেনেকুৱা পজিশ্যনত আছে, দেন মেনিকিন ড্ৰ কৰিলোঁ, দেন তাৰপিছত মাচেল এড কৰিম। এই গোটেইখিনি বস্তু যদি আপোনালোকে অলপ ভালকৈ প্ৰেক্টিচ কৰে, দেন আপোনালোকে উইদাউট ৰেফাৰেঞ্চ, আপোনালোকে বিনা কোনো ৰেফাৰেঞ্চ পিকচাৰ ইউজ নকৰাকৈ অতি সহজে যিকোনো পজিশ্যনত, যিকোনো এংগলত হিউমেন ফিগাৰ ড্ৰ কৰিব পাৰিব, 100% নকৰোঁ। চ' আশা কৰোঁ আপোনালোকে ভিডিঅ'বোৰ চাই থাকিব মোৰ, আৰু প্লিজ ভিডিঅ'বোৰ শ্বেয়াৰ কৰিব, যাতে কোনোবা যদি শিকিব বিচাৰে, আৰ্টৰ লাইনত আহিব বিচাৰে, সকলোৰে যাতে মোৰ ভিডিঅ'টো চাই যাতে তেওঁলোকৰ অলপ হ'লেও কিবা সহায় হয়, নতুন কিবা এটা শিকিব পাৰে। তাৰ বাবে প্লিজ ভিডিঅ'টো মোক শ্বেয়াৰ কৰিব। থেংক ইউ। আৰু যদি কিবা কনফিউজন থাকে মোক প্লিজ কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। থেংক ইউ ফৰ ৱাটছিং। প্লিজ ভিডিঅ'টো শেষলৈকে চাই থাকক।